নমস্কাৰ আজিৰ ভিডিঅ'ত আপোনালোকক CSC আইডিৰে কেনেকৈ ইলেক্ট্ৰিচিটি বিল পে কৰিব পাৰি এই ভিডিঅ'ত গুটিকেইটা আলোচনা কৰিম যদিহে চেনেলটোলৈ আপোনালোকে প্ৰথমবাৰৰ কাৰণে আহিছা তেনেহ'লে ভিডিঅ'টো সাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই ৰাখিব এনেকুৱা ভিডিঅ' সকলোতকৈ আগত পাবলৈ আপোনালোকে যিকোনো ব্ৰাউজাৰত গৈ ওপেন কৰি ল'ব তাৰ পিছত সাৰ্চ কৰিবা CSC পৰ্টেল বুলি সাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ পেজটো এনেকৈ আহি যাব অহাৰ লগে লগে প্ৰথম সাইডত সোমাই যাব সোমোৱাৰ লগে লগে আপোনালোকৰ এনেকৈ পেজটো আহি যাব আপোনালোকে ইয়াত লগইন অপচনত ক্লিক কৰি দিবা ক্লিক কৰাৰ লগে লগে নেক্সট পেজ আহি যাব নেক্সট পেজটো এনেকৈ আহিব অহাৰ লগে লগে ইয়াত আপোনালোকে CSC আইডি আৰু পাছৱৰ্ড দিব লাগিব লগতে কেপচাৰটো ফিলআপ কৰি ল'ব লাগিব লোৱাৰ লগে লগে লগইন অপচনত ক্লিক কৰি দিবা লগতে পেজটো এনেকৈ লোড ল'ব নেক্সট পেজটো এনেকৈ খোল কৰাৰ লগে লগে আপোনালোকে এইটো ক্লোজ কৰি দিবা ইয়াত ইলেক্ট্ৰিচিটি অপচনত ক্লিক কৰি দিবা ক্লিক কৰাৰ পিছত আপোনালোকৰ পেজটো এনেকৈ খোল কৰাৰ পিছত আপোনালোকে বিল পেমেন্ট অপচনত ক্লিক কৰি দিবা ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত অল ইণ্ডিয়াত যিমান ইলেক্ট্ৰিচিটি বোৰ্ড আছে এই গুটেইকেইটা ইয়াত ওলাব অসমৰটো বিচাৰি উলিয়াব লাগিব আপোনালোকে ইয়াত ক্লিক কৰিবা assam পাৱাৰ ডিস্ট্ৰিবিউচন কোম্পানী লিমিটেডত ক্লিক কৰিবা নহলে আপোনালোকৰ যদি স্মাৰ্ট মিটাৰ হয় তেনেহলে assam পাৱাৰ ডিস্ট্ৰিবিউচন কোম্পানী লিমিটেড স্মাৰ্ট পোষ্টপেড ৰিচাৰ্জত ক্লিক কৰি দিবা ক্লিক কৰাৰ লগে লগে নেক্সট পেজ এনেকৈ আহি যাব অহাৰ লগে লগে আপোনালোকৰ ইয়াত কাস্টমাৰ আইডিটো ইয়াত টাইপ কৰিব লাগিব টাইপ কৰাৰ পিছত নেক্সট আপোনালোকৰ কাস্টমাৰ মোবাইল নাম্বাৰ ইয়াত দি দিব লাগিব দিয়াৰ পিছত পেইড বিলত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ পেজটো এনেকৈ আহি যাব অহাৰ পিছত আপোনালোকৰ ইয়াত GSTটো একেবাৰে লো কৰি দিব লাগে লো কৰাৰ পিছত আপোনালোকৰ ইয়াত ৱালেট পিনটো ডালিব লাগিব ৱালেট পিনটো দিয়াৰ লগে লগে আপোনালোকৰ ইয়াত পে অপচনত ক্লিক কৰি দিব লাগে ক্লিক কৰাৰ পিছত আপোনালোকৰ পেজটো এনেকৈ আহি যাব এনেকৈ বিল পেমেন্ট ৰিচিপ্ট আহিব ইয়াক কাস্টমাৰক দিব পাৰিব এয়া আছিল সৰু ইনফৰমেশ্যন ভিডিঅ'টো ভালদৰে লাইক কৰিব লগতে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব নাপাহৰিব